đâu đó, ở đâu đó, một bài là đó rồi đi, là gọi là hơi khó là lại, một bài là lại, một cái là cứ là cái cứ là cái, số là cái, số có cười lên, cứ ba vẽ con cười lên cái cười. Ôi ơi, bơi, bơi, bơi cái con đi hôn lên nụ quá này cái tụi mình, bơi là cái bơi, bơi, cứ là cái, bài à. Sorat, what is the that holy for you? Bag drug addiction, huh? Mukha dog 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 শালা গাধৰ সকলোৰে জিৰ' জিৰ' পাবি আৰু তোক বাইক লাগে মাইকীহে পকৰত উঠাই ফুৰিব হে বাইক দিম তোক বাইক নিদিলে এইবাৰ ঘৰ এৰি মই যামগৈ মোৰ লাষ্ট ৱাৰ্ণিং কৈ দিছোঁ কিন্তু ময়ো লাষ্ট এণ্ড ফাৰ্ষ্ট ৱাৰ্ণিং দি দিছোঁ অঁ কি কৰ কৰিবি যা কৰ যা যা কি ভাবি আছো কি ভাবি আছো হা কি ভাবি আছ মই কেতিয়া মৰিম বুলি ভাবি আছ তোমাৰ যে কথা ফিটাহি মই আমাৰ কথা কৈ আছো হা কিয় ফিটাহি মৰা কথা কৈ আছো মই জীয়াই আছো কাৰণেহে নহ'লে তোৰ সেই তলত পিন্ধাই জাঙা পেণ্টটো কিনিবলৈও পইচা নহ'ব মোক পিছটা দিন মাৰি যা ঘৰ যা ওলাই যা মই ভালে পাওঁ মই মই তহঁতৰ নাই অমংগলীয়া বোলে ঘৰৰ ওলাই গ'লে মই ভাল পাওঁ মা অ' মা মোৰ জাঙা মানুহটো ৰিজাই দিয়াচোন ক'লৈ কৰি জানো কলেজলৈ কি শুনি যাম আজি মই গুচাই পোৱা নাই এতিয়ালৈকে গুচাই দি আহিছোঁ হ'লা বাবাটো কিয় চিঞৰিছ মোৰ ল'ৰাটো ইমান বাথৰুমত থৈ আহিছোঁ কিন্তু পিছফালডোখৰ একেবাৰে নাই অ' কেনেকৈ কলেজলৈ পিন্ধি যাবি আৰু তোৰ এই বাপেৰ ডাল অলপতো ল'ৰাটোৰ কথা চিন্তা কৰিব লাগে হয়নে নহয় বাৰু ফটা জেঙীয়াটো পিন্ধি বাৰু কলেজলৈ কেনেকৈ যাব বাৰু ল'ৰাটো মোৰ দেহাটো ৰ মোৰ দুটকামান আছে হাঁচতীয়া মেম সেই কেইটকাই দিয়ে তোক মই জাঙীয়া পেনাই দিম দে বেটা অকল কলেজলৈ যাবি দে তোক মানুহে হাঁহিব আৰু কেইদিনমানৰ পিছত বুজিলি এই বোলে হেৰি একেটা ক্লাছতে বোলে কলেজলৈ গৈ আছো গৈ আছো গৈ আছো কিন্তু এতিয়ালৈকে একোডাল ফালিব পৰা নাই হয়নে নহয় সেইটোতো ভালকৈ তেনেকৈ আৰু হেৰি ক'ব আকৌ সেই বুঢ়া আহিলগৈ আৰু এতিয়া মাৰ আকৌ গাঙা পানী গৈছে আমনি কৰাহে তই আৰু তোক জানিবলৈ বাকী নাই নহয় আৰু তোক বায়েক দিম মই পায়েক দিম মই ডিঙিত দুল লগাই মৰিলে হ'ব আৰু নিজৰ পইচা কৈ বাপেৰৰ মূৰত পাওঁ পাই ল'বি মোৰ পৰা পইচা আশা নকৰিবি কৈ দিছোঁ আমুকক বাপেকে নোখোৱালে কি হ'ব বে মোক মা আছে নহয় হয়নে মা তুমি মোক খোৱাবা নহয় তোমাৰ ইনকমে মই খাম আকৌ হয়নে নহয় মা দে তুমি সদায় মোক মই মা বুলি হৈ থাকিবা দে মা শুনটো তোমাৰ মই মাজনীয়া হৈছিলোঁ তই টেনচন নল'বি আৰু আপুনি পইচাখিনি কালৈ গোটাইছে মৰিলা ওপৰলৈ লৈ যাব নেকি আৰু তয়ো এটা শুনি ল কথা ভালকৈ এতিয়া গৰমৰ দিন এনেও অলপ এইবিলাক কটা কটি কাপোৰ পিন্ধিলে তোৰে লাভ হ'ব এনেও এয়াৰ কণ্ডিশ্যনটো চলাচল হৈ থাকে ন হে ভালে হৈছে দে সেইটোকে পিন্ধি যা বতাহটো চলাচল হৈ থাকিলে নিজৰ স্বাস্থ্যটো ভাল থাকিব আৰু বাকী জাঙীয়া পেনৰ যোগাৰ মই কৰিম টেনচন ল'ব নালাগে তই মাৰ জীয়াই আছে মাৰ বুজিলি হয় নেকি আৰু হেৰি নহয় হেৰি ইমান দিনত তোৰ বেলেগ বাপে আছে নে ক'ৰবাত বাপেৰে খুৱাই আছিলে সি অঁ মাৰেও বাইকখন দি তেতিয়াহ'লে ভালো আছিলে তেতিয়াহ'লে ন কি মায়ে বাইকখন দি দিব তেতিয়াহ'লে তই মোৰবিলাক সাকৰি আছে ক'লে যা আকৌ বাইকখিনিগৈ বাইকখিনি কি ফালিবি জানো
নিজৰ সেই পেণ্ট কিনিবলৈ তোৰ অকাত নাই, তই বায়েকত হেৰি কৰি ফুৰিলোহে হে, তোৰ নিচিনা তোৰ ঘৰৰ পৰা ওলাই গ'লেও মোৰ একোডাল হানি হ'বলৈ নাই, ৰিটায়াৰ হ'ম, পইচা কেইটকামান পাম, মৰি যাম, মোৰ একো হ'বলৈ নাই, বৰবাদ টকা হ'বি, মোৰ একো হ'বলৈ নাই ন, কলেজলৈ যা, মাৰ আছে ন, যা, অঁ হেৰি কলেজ যাবি, ছোৱালী দুজনীমান চাবি, এনেকৈ টলং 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 টলংকৈ ঘূৰি ফুৰিবি, তাৰপৰা ঘৰলৈ আহিবি, ঘৰত ভাত জল খাই বিচনাত শুবি, মোবাইল টিপিবি, এইবিলাকে তোৰ দিব, যা ওলাই দ, হঁ তই এনেকৈ যাবি, চালা কুটাত বাচ্ছা চালা, হেই চালা।